বদমানি হে কালিন্দির তীরে সারধেনু। নমস্কাৰ, মই ভাস্কৰ আৰু আজি মোৰ সৈতে উপস্থিত আছে, আপোনালোকে দেখি আছে, অন্ধ্ৰী ধাৰাবাহিকখনৰ সাগৰৰ মাতৃ অৰ্থাৎ অদিতি বৰুৱা চক্ৰৱৰ্তী বা। হয়, বা আপোনাক স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। ধন্যবাদ। হয়, বা আপুনি বৰ্তমান কৰি আছে অঞ্জলি, আৰু অঞ্জলি ধাৰাবাহিকখনত আপোনাৰ চৰিত্ৰ হৈছে সাগৰৰ মাতৃ। হয়, আপোনাক বহুতে ভাল পাইছে, বহুতে আপোনাক কেনেকুৱা লাগিছে এই ধাৰাবাহিকখন কৰি কেনে? মোৰ ভাল লাগিছে খুব। এইখন মোৰ মানে জীৱনৰ প্ৰথম মেগা চিৰিয়েল, তাৰপাছতে ভাল লাগিছে চৰিত্ৰটো। আৰু মানে চৰিত্ৰটো দুটা দেখুওৱা হৈছে নহয়, এটা মানে গাঁৱৰখিনি দেখুওৱা হৈছে আৰু এটা অকণমান বয়সীয়া দেখুওৱা হৈছে, আৰু ভালেই লাগিছে কৰি পেলাই। এতিয়া আমি একবাৰ আপোনাৰ বায়'গ্ৰাফি ৰাউণ্ডলৈ। হয়, আপোনাৰ ঘৰ ক'ত আৰু আপোনাৰ পিতৃ মাতৃৰ নাম কি? মোৰ ঘৰ যোৰহাট ৰংবে বামুণগাঁৱত, আৰু মোৰ দেউতাৰ নাম প্ৰভাত বৰুৱা আৰু মাৰ নাম জুনু বৰুৱা। আৰু পৰিয়ালত কোন কোন আছে আপোনাৰ? পৰিয়ালত মা, দেউতা আৰু ভাইটি মই, আৰু মই য'ত বিয়া হৈ গৈছোঁ তাত শহুৰ শাহুৰ বৰজনা জা, মোৰ হাজবেণ্ড আৰু মোৰ ছোৱালী এজনী কণ মানে। আৰু আপোনাৰ বাৰ্থডে কেতিয়া? মোৰ বাৰ্থডে 25 নৱেম্বৰ 1988। আহি আছে মানে, যিসকলে মিছ কৰিব বিচাৰে কৰিব পাৰে ন? হয়। বা আপুনি পঢ়া শুনা ক'ৰ পৰা ক'লৈ কৰিলে? মই প্ৰথমতে আমাৰ ৰংদৈতে কৰিছোঁ, ৰংদৈ উচ্চ ইংৰাজী বিদ্যালয়ত কৰিছোঁ, আৰু মই কলেজ মোৰ সেই বাহনা মহাবিদ্যালয় তাতে কৰিছোঁ। আমাৰ ৰূপৰ মানে সপোন থাকে, বহুতৰ সপোন থাকে, মই ডাক্তৰ হ'ম, ইঞ্জিনিয়াৰ হ'ম, তেনেকুৱা আপোনাৰ কিবা সপোন আছিলে নেকি নে অভিনেতা হোৱাৰে আছিলে? তেনেকৈ সপোন নাছিলে আৰু, কিন্তু অভিনেত্ৰী হোৱা সপোন আছিল। মানে এতিয়া মানে ছাকচেছ আৰু অভিনেত্ৰী হৈছে আৰু? নাজানো আৰু, আৰু বহুত দূৰ যাবলৈ বাকী আছে, এয়া আৰম্ভণিহে। হয়, আৰু মানে আপুনি যিহেতু অভিনয় কৰি আছে বৰ্তমান, গতিকে অভিনয় জীৱনৰ আৰম্ভণি কেনেকৈ হৈছিলে আপোনাৰ? আচলতে মই খুব সৰুৰে পৰা কৰা এইবিলাক, আমাৰ মানে তাত সেইটো পৰিৱেশ আছে, সাংস্কৃতিক পৰিৱেশটো, তোমাৰ সৰুৰে পৰা আমি মইনামেলত গৈছোঁ, তাৰপাছত তাতে তোমাৰ নাটক হয়, ভাওনা হয়, আমাৰ পিনে ভাওনাটো খুব বেছি হয়, তাৰপাছত সেই তেনেকৈ তেনেকেই মানে নাটকৰ লগত জড়িত হ'লোঁ। স্কুলত কৰিলোঁ প্ৰথমতে নাটক, তাৰপাছত কলেজত কৰিলোঁ, কলেজতো মই এনেকৈ 3 বাৰ বেষ্ট এক্ট্ৰেছ হৈছোঁ, তাৰপাছত আৰু এনেকৈ লাহে লাহে গৈ আছে আৰু, চলি আছে আৰু। আপোনাৰ প্ৰথম কাম কি আছিলে অভিনয়ৰ? অভিনয়ৰ নাটকৰ কথা সুধিছেনে? মানে প্ৰথম আৰু মানে যিটো আপুনি প্ৰথমবাৰ অভিনয় কৰিছে আৰু? প্ৰথম তেনেকৈ সেই স্কুলত নাটক কৰিছিলোঁ আৰু, তাৰপাছত এনেকৈ প্ৰথম মই চিনেমাখন কৰিলোঁ এনেকৈ প্ৰডাকশ্যনৰ, তোমাৰ জানমণি, জানমণিখন, এতিয়া এইখন অঞ্জলি কৰিলোঁ, তাৰপাছত আৰু এখন আহি আছে মোৰ ৰঙতে বাজিব 27 ছেপ্টেম্বৰৰ পৰা, ডুবৰি বুলি। ডুবৰি ন? আৰু মানে অঞ্জলি ধাৰাবাহিকখনত আপুনি অভিনয় কৰাৰ সুযোগটো কেনেকৈ পালে? তাত মোৰ এজন দাদা ভৱেন হাজৰিকা বুলি, তেওঁ ক'লে যে এনেকৈ চিৰিয়েল এখনৰ কাৰণে তোমাক ৰাজীৱ বৰঠাকুৰে বিচাৰিছে বুলি, তাৰপাছত সেই তেনেকেই কৰিলোঁ আৰু, মই তেতিয়ালৈকে চিনি নাপাওঁ ৰাজীৱ বৰঠাকুৰ। প্ৰথমবাৰ কৰিছে, প্ৰথমবাৰ মানে কেনেকুৱা অনুভৱ কেনেকুৱা? প্ৰথমতেতো কেমেৰাৰ আগত বহুত ভয় খাইছোঁ, একো মই নাজানো তাৰ টেকনিকেল কথাবিলাক, কিন্তু ৰাজীৱ দাই মানে ইমান সৰু সৰু কথাবিলাক খুব ধুনীয়াকৈ বুজাই দিছে, এই আঙুলিত ধৰি বুজোৱা বুলি যে কয় শিকোৱা, সেই তেনেকৈ শিকাই নিছে, তেনেকৈ তেনেকৈ আৰু এতিয়া অকণমান অকণ পাৰিছোঁগৈ আৰু, সহজ হৈছে। এটা মানে ব্যতিক্ৰমী চৰিত্ৰ আপোনাৰ মানে যিটোৰ ওপৰত মানুহে দেখি আছে বৰ্তমান কেমেৰাত, মানে তাৰ সম্পূৰ্ণ বিল্ডিং বিপৰীত আৰু। কেনেকুৱা লাগিছে প্ৰথম অৱস্থাত, কেনেকুৱা লাগিছিলে মানে যেতিয়া আপুনি গম পাইছিল যে আপোনাৰ কেৰেক্টাৰটো এগৰাকী মানে বুঢ়ী টাইপ আৰু? হয় হয়, এতিয়া প্ৰথমখিনি মোৰ প্ৰথমখিনি আমাৰ অঞ্জলি শ্বুটিং হৈছিলে তোমাৰ ছয়গাঁও কুকুৰমৰা বুলি, তাতে সেইখিনি প্ৰথমখিনি হ'ল, তাৰ পাছৰখিনি মই ইয়াতে শংকৰদেৱ ষ্টুডিঅ'ত হৈছিলে, একদম সম্পূৰ্ণ বেলেগ মানে, জানো কেনেকৈ কি কৰিব পাৰিছোঁ নাজানো আৰু। বহুতে ভাল পাইছে মানে, মই নিজে দেখিছোঁ কমেণ্টত দেখিছোঁ মানে সাগৰৰ মানুহজনী মানে অভিনয় বহুত ভাল হৈছে, মানুহজনীৰ মাতটো বহুত ধুনীয়া বুলি কয়, মৰমীয়াল বুলি কয়। হয় হয়, আৰু মানে বুজি পায় বুলি কয় বেছিকৈ। হয়, গতিকে আপুনি ৰিয়েল লাইফত কেনেকুৱা? তেনেকুৱাই মই তেনেকুৱাই আৰু মই ইমান ভাল হৈছে মানে মোৰ চৰিত্ৰটোত সোমাবলৈ, মই যেনেকুৱা মানুহজনী তেনেকুৱাই পাইছোঁ। হয় হয় হয়, চৰিত্ৰটো আশা বা আছিলে, মৃদুল দা আছিলে,
অচিন্তত আছিলে, কেনেকুৱা লাগিছিলে? অঁ, আশাবাহঁতৰ লগত ভালেই লাগিলে। আশাবাৰ লগত মোৰ বেছি নাই, মৃদুল্লাৰ লগত আছিলে অলপ। তাৰপাছত মই বেছিকৈ নীলিমহঁতক পাইছোঁ। অঁ, নীলিমদাক পাইছে। অঁ, তাৰপাছত নীলিমদা আপোনাৰ ল'ৰা হৈছিলে এইটো? হয়। আৰু নৱদ্বীপ ডেকা দাদা, হয় হয়, সকলোৱে মানে ধুনীয়াকৈ বৰ লৈ গৈছিলে। ধুনীয়াকৈ মানে আমাৰ খুব মানে আমাৰ বণ্ডিং আছিলে, জানানে অঞ্জলি গোটেই টীমটো সকলো মানে তোমাৰ কেমেৰাৰ পৰা মেকআপ আৰ্টিষ্টৰ পৰা সকলোৱে খুব মানে একদম একতাটো আছিলে, সেইকাৰণে কিজানি কামটো ইমান ভাল হ'ল। অভিনয়ৰ বাহিৰে কি কৰি ভাল পায়? অঁ, অভিনয়ৰ বাহিৰে মই আমাৰ যোৰহাট সত্ৰীয়া, অসম সত্ৰীয়া মই সংগীত মহাবিদ্যালয়ৰ পৰা বি মিউজ কৰিলোঁ সত্ৰীয়াত। তাৰপাছত আৰু গান চান গাওঁ মাজে মাজে, তাৰপাছত আবৃত্তি কৰোঁ। গান মই ফক চংবিলাক ভাল পাওঁ। মই এই আমাৰ তাত জানাই নহয় আৰু লোকগীত বৰগীত আৰু তোমাৰ ৰাস চাহবিলাক হয়, তেনেকৈ গাওঁ। আধুনিক গীতো গোৱা হয়। মানে আপুনি নৃত্য কৰিছিল ন? অঁ, নৃত্য কৰোঁ। ৰাসত নৃত্য কৰিছে মানে? অঁ, নৃত্য কৰোঁ, দৈৱকী চৰিত্ৰ কৰোঁ। তাৰপাছত আৰু আমাৰ তাতে হয় তোমাৰ ৰুক্মিণী হৰণ, শকুনি প্ৰতিশোধ, সেইবিলাক নাটক মই কৰিছোঁ অভিনয়। যিহেতু আপুনি ক'লে আপুনি গীত গায় বুলি, যদি অকণমান গীত গাই শুনাই ভাল লাগিব। কি গাম কোৱাচোন আপোনাৰ ভাল লগা? আৰু মই লোকগীত তাকে গাইছোঁ দিয়া। ঠিক আছে। বনমালিহে কালিন্দীৰ তীৰে সাৰে ধেনু যদুমণিহে যমুনাৰ তীৰে বাৱে বেনু যত গোপগণ নিচিলি কালি হ্ৰদ যত গোপগণ নিচিলি কালি হ্ৰদ হবে খাইলা বিসজল বনমালিহে সঁচাকৈ বাৰু বহুত ধুনীয়া হৈছে। মানে অভিনয়ৰ যেনেকৈ ভাল কৰে মানে আপুনি গীত ভাল গায়। থেংক ইউ। আৰু মানে আপুনি অভিনয়ৰ কিবা শিক্ষা লাভ কৰিছিলে নেকি? অভিনয়ৰ মোৰ তেনেকৈ আনুষ্ঠানিক শিক্ষা নাই, কিন্তু মই সেই সৰুৰে পৰাহে তেনেকৈ মানে মইনামেলতে ষ্টাৰ্ট কৰা আৰু তাৰপাছত যোৰহাটত কৰিলোঁ, যোৰহাট থিয়েটাৰ হলতো কৰোঁ নাটক। তাৰপাছত ৰাজীৱ দত্ত ছাৰৰ লগত কৰিছিলোঁ। তাৰপাছত মই প্ৰথম মোৰ মানে মই ভালকৈ পাইছোঁ আৰু মোৰ এই দেৰগাঁও নেতাৰ সীমান্ত ফুকন ছাৰৰ কমলাকুৰি নাটকখনৰ জৰিয়তে, কমলাকুৰি নাটকখনত মই সীমান্ত ফুকন ছাৰক লগ পাইছোঁ। আৰু মোৰ নাটকৰ মানে সৰু বৰ সকলো কথা ছাৰৰ পৰা শিকা। আৰু তাৰপাছত মই নগাঁৱৰ নৱজ্যোতি বৰাৰ জ্যোতিশিল্পৰ গ্ৰুপটোৰ লগতো জড়িত হৈ আছোঁ, সেই দাদাৰ লগতো মই এনেকৈ নাটকৰ কথা শিকিছোঁ দুই এটা, সেই তেনেকৈ আৰু। আৰু আপোনাৰ মানে অভিনয়ৰ ক্ষেত্ৰত আপোনাৰ পৰিয়াল তথা ওচৰ চুবুৰীয়া কেনেকুৱা সহায়? মই এইখিনি যে আগবাঢ়ি আহিব পাৰিছোঁ সেইকাৰণে মই মোৰ সদায় ঘৰখনক, সুগ্ৰ ঘৰখনক বিশেষকৈ বেছি মানে সেইটো মই ধন্যবাদ ক'বই লাগিব। আৰু মোৰ শহুৰ শাহুৰ সকলোৱে মানে মোক এইটো দিশত আগবাঢ়ি আহিবলৈ এইখিনিকে সুবিধা কৰি দিছে আৰু, ভাল পায় তেওঁলোকে। আৰু আপোনাৰ বৰ্তমান ব্যস্ততা? ব্যস্ততা ইটো সিটো মই এনেই নাথাকোঁ মানুহজনী, এনেই থাকি বেয়া পাওঁ, ব্যস্ত হৈ থাকিয়ে ভাল পাওঁ, ইটো সিটো কৰি থাকোঁ। আৰু এতিয়া মই দুবৰি বুলি কৰি আছোঁ এখন, এইটো শ্বুটিং হৈ আছে বৰ্তমান দেখিছে অঞ্জলিত। এতিয়া আপোনাৰ অভিনয় চাই আপোনাৰ লগ বন্ধুবিলাক বা মানে ঘৰৰ মানে কি কৈছে? প্ৰথমতেতো মই একদম ভয় খাই আছোঁ, এপিচ'ডটো হৈ যোৱালৈকে একদম বুকুখন ধপধপাই থাকে। তাৰপাছত আৰু পাছত কিন্তু সদায় মানে ফোন আহে আৰু, পাছত এপিচ'ডটো চোৱাৰ পাছত চবেই ফোন কৰে, ভাল কৰিছ তই প্ৰথম কৰিছ যদিও এনেকৈ বুলি কয়, এনেকৈ বুলি ক'লে ভাল লাগে আৰু দিয়াচোন। সৰুতে কেনেকুৱা আছিলে, শান্ত উৎপত্তি কেনেকুৱা আছিলে? এই মই তেনেকুৱাই আৰু, ইমান মানে কেনেকুৱা বৰ উৎপতিয়াও নহয়, এই যাওঁ আৰু মাজে মাজে আৰু। আৰু আপোনাৰ জীৱনত সদায় কিবা তেনেকুৱা ৰখাল ঘটনা আছে নেকি, মানে আপোনাৰ মনত পৰিলে এতিয়া হাঁহি উঠে? তেনেকুৱাতো বহুত আছে। প্ৰথমতে কি হ'ল, মই অঞ্জলি যেতিয়া কৰিবলৈ আহিছোঁ মই মানে টেকনিকেল কথাবিলাক একো বুজি নাপাওঁ, বুজিছানে? এনেকৈ কয় আপুনি এনেকুৱা কৰক, ইন হওক আউট হওক, মই মানে এনেকৈ ভেবা লাগি মুখলৈ চাই থাকোঁ মানে কি কৈছে, অকণমান মোক টাইম লাগে মানে। হয়,
সেইখিনি এতিয়া অকণমান হাঁহি উঠে আৰু এইবিলাক কথা মনত মনত পৰিলে হাঁহি উঠে আৰু ভৱিষ্যত পৰিকল্পনা ভৱিষ্যত পৰিকল্পনা সদায় এইটো মানে এইটো লাইনতে জড়িত হৈ থাকিম বুলি ভাবিছোঁ আৰু নাটক কৰি যাম নাটক খুব ভাল পাওঁ আৰু এনেকৈ যদি ভাল চৰিত্ৰ পাওঁ আকৌ তেতিয়া কৰিম মই আপুনি কি কৰি ভাল পায় কি কৰি বেয়া পায় মই ব্যস্ত থাকি ভাল পাওঁ মানুহজনী আৰু মই হাঁহি ধেমালিকে খোলা অন্তৰ মানে মানুহৰ লগত কথা পাতি ভাল পাওঁ আৰু বেয়া পাওঁ কি বেয়া পাওঁ ন প্ৰথম বেয়া কৈ নাপাওঁ চব ভাল পাওঁ আজৰি সময়ত কি কৰি থাকে আজৰি সময়ত মোবাইলটো অকণ পিটিকোঁ দেই আৰু মই ফটো উঠি ভাল পাওঁ ফটো উঠে নেকি অঁ তাৰপাছত আৰু কিতাপ পঢ়ে নে কিতাপ পঢ়োঁ কিতাপ পঢ়োঁ কি কিতাপ পঢ়ি ভাল পায় উপন্যাস পঢ়ি ভাল পাওঁ আৰু মই যদি সোধোঁ আপোনাক প্ৰিয় উপন্যাসিক কোন হয় প্ৰিয় উপন্যাসিক বুলি ক'লে প্ৰথমতে মই কাঞ্চন বৰুৱা নাম লওঁ আৰু তাৰপাছত ৰীতা চৌধুৰী বাইদেউক ভাল লাগে তেওঁলোকৰ কিতাপ আৰু আপুনি কি খাই ভাল পায় কি খাই বেয়া পায় খায় খাই ভাল পাওঁ হাঁহৰ মাংসটো আৰু ৰঙলা ভাজি ৰঙলা ভাজি ভাল পায় আৰু বেয়া পাওঁ খুব বেছি মিঠাটো বেয়া পাওঁ বাৰু যদি আপুনি নিজে অভিনয় কৰে গতিকে আপুনি কোনোবা অভিনেত্ৰী বা অভিনেতাক ফ'ল' কৰে নেকি মানে যাৰ অভিনয় চাই আপুনি ভাল পায় ভাল পাওঁ আমাৰ অসমতো বহুত ভাল ভাল তেনেকুৱা অভিনেতা অভিনেত্ৰী আছে অভিনেত্ৰী বুলি ক'লে মই পাকিজা বাইদেউক ভাল পাওঁ অঁ পাকিজা বেগম বাইদেউক ভাল পাওঁ আৰু বৰ্ষাৰণী বাক ভাল লাগে অভিনেতা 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 মোৰ দেৱজিৎ মজুমদাৰ ভাল লাগে আৰু ভাস্কৰ দাক ভাল লাগে আৰু আৰু উৎপল্লাহঁতক ভাল লাগে আৰু আপোনাৰ চিনেমা বা থিয়েটাৰ কৰা সপোন আছে নেকি চিনেমা কৰা সপোন আছে থিয়েটাৰটো কৰি ভাল লাগিব যেন লাগে মানে সেইটো এটা অভিজ্ঞতা লৈ চাবলৈ মন আছে আৰু এখন চিনেমা কৰিব দিয়া হ'ল আৰু আপুনি মানে এজন অভিনেতা বাছিব লাগে মানে আপোনাৰ লগত মিলাই আপুনি কাক বাছিব সেইটো ক'বলৈ দিগদাৰ হ'ব হ'লে মানে আপোনাৰ মানে মন আছে তেখেতৰ লগত কাম কৰাৰ মানে মানে এবাৰ হ'লে কাম কৰিব মন আছে তেখেতৰ সৈতে থাকেতো তেনেকুৱা কিছুমান থাকে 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 সেই মই দেৱজিৎ দা বা সেই তেনেকৈ আৰু ভাস্কৰ দা বা উৎপল উৎপল দা সেই তেনেকৈ অঁ হয় হয় তাৰপাছত সেই তেনেকৈ গুঞ্জন দা তেনেকৈ কৰিবলৈ মন আছে আৰু এই চেগতে মই ৰং চেনেলৰ সমূহ কৰ্মকৰ্তা শাহিন বা সুনেইনা বা মলয়দা আৰু আমাৰ জিন্তু ভট্টাচাৰ্য দা আৰু বিশেষকৈ ৰাজীৱ বৰঠাকুৰ ছাৰক সদায় ধন্যবাদ জ্ঞাপন কৰিম মোক এইখিনিলৈকে আগবঢ়াই অনাৰ বাবে আৰু আপোনাক ডুবুৰীত মানে এনেকুৱা চৰিত্ৰতে দেখা পাব নে বেলেগ কিবা চৰিত্ৰ দেখিব ডুবুৰীত মই মামী কেৰেক্টাৰ কৰিছোঁ ডুবুৰীৰ মামীয়েক লৈছোঁ বেলেগ এটা ৰূপত দেখিব আৰু এই মানে সাগৰৰ মাকৰ পৰা অকণমান ওলাই আহিব আৰু বা আমি এই ৰাণটোৰ পৰা ইমানতে এৰিছোঁ ভাল লাগিলে আপুনি ইমানখিনি সময় দিছে যদিও যিহেতু এতিয়া আপোনাৰ শ্বুটিঙো আছে শ্বুটিঙত যাব লাগে ন তাৰ মাজত আপুনি সময় দিছে গতিকে আপোনাক লগ পাম আকৌ লাষ্ট থ্ৰী ৰাউণ্ডত গতিকে দৰ্শকসকল আপোনালোকে এই ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু লাষ্ট থ্ৰী ৰাউণ্ডলৈ অপেক্ষা কৰক থেংক ইউ